Good morning, Jai Hind dosto swagatam janalu defense asam YouTube channel loiso bomani vehicle join Indian Army Recruitment Rally 2022 and 2023 2022 আৰু 2023 বখত join Indian Army interview আমাৰ অসমত খমনে আৰু লগতে 2021 চনত যি join Indian Army written exam বাকি আছে ইতিমধ্যে physical test medical test ক্লিয়াৰ হৈ গৈছে 15খন জিলাৰ আমাৰ অসমৰ জুহাট মইনিত অনুষ্ঠিত হৈ গৈছিল 15খন জিলাৰ অপাৰ আসামৰ 10খন জিলা আৰু মধ্য অসমৰ 5খন জিলা টোটাল 15খন জিলাৰ ইন্টাৰভিউ জুহাট মইনিত ইন্টাৰভিউ অনুষ্ঠিত হৈ গৈছিল আৰু হে কিখন ডিস্ট্ৰিক্টৰ বৰ্তমান বাকি আছে ৰিটেন এক্সাম আৰু এই ৰিটেন এক্সাম প্ৰসেসটো আমাৰ অল ইণ্ডিয়াতে ৰখাই থৈছে এতিয়ালৈকে বৰ্তমান অফিচিয়ালি কোনো ধৰণৰ নটিচ অহা নাই কেতিয়া ৰিটেন এক্সাম হ'ব আৰু এতিয়া মেইন কথাটো হ'ল বহু বন্ধু বান্ধৱীসকলে যিহেতু মোক কমেন্ট কৰি খুৰি আছে বা বহুতে হয়তো জানিবলৈ ইচ্ছা কৰে কাৰণ এতিয়া পুৰণা লোৱাবিলাক হয়তো তেওঁলোকৰ বয়সটো পাৰ হৈ গৈছে এতিয়া নতুন প্ৰজন্ম কিছুমান উঠি আহিছে জইন ইণ্ডিয়ান আৰ্মি যাম বুলি ভাবিছে তেওঁলোকবিলাকে হয়তো কিছুমান কথা জানিবলৈ বহুত ইচ্ছা কৰে যে বয়স কিমান লাগে বা এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগে বা হাইট কিমান লাগে বা চেষ্ট কিমান লাগে তেওঁলোকে হয়তো এইবিলাক কথা জানিবলৈ বহুত ইচ্ছা কৰি থাকে মই হেকানে আপোনালোকক আজি যোনবিলাক নতুন প্ৰজন্ম ক্যান্ডিডেট উঠি আহিছে বা তেওঁলোকৰ 17 বছৰ হৈছে বা তেওঁলোকৰ 17 বছৰ হৈছে তেওঁলোকে হয়তো এতিয়া বৰ্তমান ইন্টাৰভিউ দিব তেওঁলোকৰ হয়তো মিনিমাম হাইটটো কিমান লাগে বা এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগে ফিজিক্যাল টেষ্ট কিমান লাগে মই আপোনালোকক সকলোবিলাকৰ ডিটেইলছ এই ভিডিওৰ জৰিয়তে জনাবলৈ বিচাৰিছো জইন ইণ্ডিয়ান আৰ্মি অনলি জিডিএন টেডমেন্টৰ বিষয়ে আজি এই ভিডিওৰ জৰিয়তে আপোনালোকক জনাম টেকনিক্যাল বা ষ্ট্ৰক ৰিপা এইবিলাকৰ নেক্সট মই আপোনালোকক ভিডিও বনাম অনলি আপোনালোকৰ জিডিএন টেডমেন্টৰ বিষয়ে আজি আপোনালোকক এই ভিডিওৰ জৰিয়তে জনাম যোনসকল ক্যান্ডিডেট নৱ প্ৰজন্ম নতুনকৈ উঠি আহিছে তেওঁলোকৰ 17 বছৰ হৈছে বা 17 বছৰ হৈছে তেওঁলোকৰ কাৰণে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট হ'ব আৰু এতিয়া মেইন কথাটো হ'ল যে 2022 আৰু 2023 বৰ্ষৰ জইন ইণ্ডিয়ান আৰ্মি ইন্টাৰভিউ আহে নাহে কব পৰা নাই কিন্তু বয়সৰ সময়সীমাটো যদিহে আগৰ নিচিনাকে দিয়ে তেতিয়াহলে 17 বছৰ আপোনালোকৰ মিনিমাম হ'বই লাগিব নিশ্চয় কম আছে 17 বছৰ মিনিমাম হ'বই লাগিব যদিহে আপোনালোকৰ এজ ইলেকশন দিয়ে তেতিয়াহলে হয়তো আপোনালোকৰ বহাই দিব আগৰলৈকে মানে মিনিমামটো আপোনালোকৰ 17 বছৰ হ'বই লাগিব জইন ইণ্ডিয়ান আৰ্মিত আপোনালোকে ইন্টাৰভিউ দিবলৈ 17 বছৰ পৰা মিনিমাম আপোনালোকৰ বয়স 23 বছৰলৈকে আপোনালোকৰ যদিহে আছে তেতিয়াহলে আপোনালোকে ইন্টাৰভিউ মানে আপোনালোকে জইন ইণ্ডিয়ান আৰ্মিত ইন্টাৰভিউ দিব পাৰিব মানে 17 বছৰ পৰা 21 বছৰলৈকে জিডি সোল্ডাৰ জিডিত আপোনালোকে ইন্টাৰভিউ দিব পাৰিব আৰু 17 বছৰ পৰা 23 বছৰলৈকে আপোনালোকে সোল্ডাৰ টেডমেন্ট মানে টেডমেন্টত আপোনালোকে ইন্টাৰভিউ দিব পাৰিব জিডি কাৰণে অনলি 17 বছৰ পৰা 21 বছৰলৈকে হে আপোনালোকে ইন্টাৰভিউ দিব পাৰিব এইখিনি বয়সৰ সময়সীমা বিষয়ে আপোনালোকে গম পালে নেক্সট হৈছে আপোনালোকৰ হাইটটো মিনিমাম আপোনালোকৰ 160 সেন্টিমিটাৰ হ'ব লাগিব জিডিএন টেডমেন্টৰ কাৰণে ইয়াত কোনো ধৰণৰ আপোনালোকৰ ইলেক্ট সিস্টেম নাই মানে এসটিএসটি বিলাকৰ কাৰণে ইলেক্ট দিব এধৰণৰ ইয়াত কোনো ধৰণৰ আপোনালোকৰ ইলেক্ট সিস্টেম নাই আপোনালোকৰ 160 সেন্টিমিটাৰ হলেহে আপোনালোকে জইন ইণ্ডিয়ান আৰ্মিত ফিজিক্যাল ষ্টেটাস কোৱালিফাই কৰিব আৰু চেষ্টটো বিষয়ে আপোনালোকে গম পালে চেষ্টটো আপোনালোকৰ 77 নৰ্মেল হ'ব লাগিব লগতে 5 সেন্টিমিটাৰ ফুলাব লাগিব টোটাল 82 হ'ব লাগিব এখিনি আপোনালোকৰ হাইট এণ্ড চেষ্টৰ বিষয়ে গম পালে আৰু নেক্সট হৈছে ওয়েট আপোনালোকৰ মিনিমাম 40 কেজি হ'ব লাগে মানে 40 কেজি তলৰ হলে আপোনালোকৰ প্ৰবলেম হয় আৰু 48 কেজি ওপৰত আপোনালোকে হলে টেনচন ল'ব লগা কোনো কাৰণ নাই আৰু এতিয়া মেইন কথাটো হ'ল ফিজিক্যাল ইফিচিয়েন্সি টেষ্টটো বহুত হাৰ্ডলি হয় মানে মনতে আপোনালোকে নাভাবিব যে বহুত হাৰ্ড হ'ব কাৰণ আপোনালোকে টেনচন ল'ব লগা কোনো কাৰণ নাই যোনবিলাক 17 বছৰ 17 বছৰ হৈছে তেওঁলোকৰ কাৰণে এই 1600 মিটাৰটো একেবাৰে ইজি কাৰণ যোনবিলাক 25 বছৰ 27 বছৰ হৈ গৈছে তেওঁলোকে হয়তো এই জইন ইণ্ডিয়ান আৰ্মি যেটো 1600 মিটাৰ এই 1600 মিটাৰ হয়তো কভাৰ কৰিবলৈ এতিয়া হয়তো টাইম বহুত লাগি যাব পাৰে কিন্তু যোনসকল ক্যান্ডিডেট 17 বছৰ বা 17 বছৰ হৈছে তেওঁলোকৰ এটা জুস বেলেগে থাকে নিশ্চয় কম আছে তেওঁলোকৰ এতিয়া ৰানিং হ'ব 1600 মিটাৰ 1.6 কিলোমিটাৰ ৰানিং হ'ব তাত আপোনালোকৰ মাৰ্ক থাকিব 60 মাৰ্ক নিশ্চয় কম আছে গ্ৰুপ 1 এণ্ড গ্ৰুপ 2 গ্ৰুপ 1ত যদি আপোনালোকে সোমাব পাৰে তেতিয়াহলে আপোনালোকে 60 মাৰ্ক পাব আৰু গ্ৰুপ 2ত যদি আপোনালোকে সোমায় তেতিয়াহলে আপোনালোকে মাৰ্ক পাব 48 গ্ৰুপ 1 আৰু গ্ৰুপ 2 দুটা গ্ৰুপ থাকে হা গ্ৰুপ 1ত যদি আপোনালোকে সোমাব পাৰে তেতিয়াহলে আপোনালোকে 60 মাৰ্ক পাব আৰু গ্ৰুপ 2ত যদি আপোনালোকে সোমায় তেতিয়াহলে 48 মাৰ্ক পালে এটো ফিজিক্যাল ইফিচিয়েন্সি টেষ্টৰ বিষয়ে আপোনালোকে গম পালে তাবা নেক্সট হৈছে আপোনালোকৰ এটা পুল আপ হ'ব আৰু এই পুল আপত আপোনালোকৰ প্ৰায় 40 মাৰ্ক থাকিব মানে ফিজিক্যাল ইফিচিয়েন্সি টেষ্টত 40 মাৰ্ক থাকিব ৰানিংত 60 এণ্ড পুল আপত থাকিব আপোনালোকৰ 40 মাৰ্ক পুল আপ মিনিমাম আপোনালোকে 6 বাৰ মাৰিব লাগিব 6 বাৰ তলত যদি আপোনালোকে মাৰে তেতিয়াহলে আপোনালোকে ডিসকোৱালিফাই 6 বাৰ মাৰিলে আপোনালোকে 16 মাৰ্ক পাব
7 বাৰ মাৰিলে আপোনালোকে 21 মাৰ্ক পাব আৰু 8 বাৰ মাৰিলে 27 মাৰ্ক পাব 9 বাৰ মাৰিলে 33 মাৰ্ক পাব আৰু 10 বাৰ মাৰিলে আপোনালোকে 40 মাৰ্ক পাব নিশ্চয় গম পাইছে মানে 10 বাৰ যদি আপোনালোকে মাৰিব পাৰে তেতিয়াহলে আপোনালোকক এক্সিলেন্ট ধৰা হ'ব এইখিনি আপোনালোকৰ পুল আপ এণ্ড ৰানিঙৰ বিষয়ে আপোনালোকে গম পালে নেক্সট হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন শোল্ডাৰ জিডি কাৰণে আপোনালোকৰ মিনিমাম মেট্ৰিক পাছ কৰিব লাগিব নিশ্চয় গম পাইছে মিনিমাম আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব লগতে 45% আপোনালোকৰ থাকিব লাগিব আৰু প্ৰত্যেকখন সাবজেক্টত মানে প্ৰত্যেকখন সাবজেক্টতে আপোনালোকৰ 33 মিনিমাম পাৰ্সেন্টেজ থাকিব লাগিব তেতিয়াহে আপোনালোকে শোল্ডাৰ জিডিত আপোনালোকে ভৰ্তি হ'ব পাৰিব নেক্সট হৈছে আপোনালোকৰ শোল্ডাৰ ট্ৰেডমেন্টৰ কাৰণে আপোনালোকে 8 পাছৰ পৰা ধৰি পিনে আপোনালোকে 10 পাছলৈকে আপোনালোকে এই পদবিলাকত যাব পাৰিব কিন্তু প্ৰত্যেকটো সাবজেক্টতে আপোনালোকৰ 33% থাকিব লাগিব 8 পাছ যদি আপোনালোকে কৈ দিছে 8 পাছৰ কাৰণে আপোনালোকৰ পাৰ্সেন্টেজটা থাকিব লাগিব 33 প্ৰত্যেকখন সাবজেক্টতে 33 থাকিব লাগিব আৰু যদিহে আপোনালোকে 10 পাছ কৰি থৈছে তেতিয়াহলে আপোনালোকে 33% প্ৰত্যেকটো সাবজেক্টতে থাকিব লাগিব সো বন্ধুবান্ধৱীসকল যেহেতু মই সকলোবিলাকৰ ডিটেইলছ সৈতে এই ভিডিওটো জৰিতে জনালো যোনসকল কেণ্ডিডেট নৱ প্ৰজন্ম উঠি আহিছে বা তেওঁলোকে জইন ইণ্ডিয়ান আৰ্মিত যাম বুলি ভাবিছে তেওঁলোকৰ কাৰণে ভিডিওটো বহুত ইম্পৰ্টেন্ট আৰু যদিহে আপোনালোকে এনসিসি কৰি থৈছে যদিহে আপোনালোকৰ এনসিসি সি সাৰ্টিফিকেট আছে তেতিয়াহলে আপোনালোকে ৰিটেন এক্সাম দিব নালাগে অনলি ফিজিক্যাল টেষ্ট কোৱালিফাই কৰিলে আপোনালোকে এনসিসি সি সাৰ্টিফিকেট যদি আছে তেতিয়াহলে আপোনালোকে পোৱাটো বহুতে সম্ভাৱনা আছে সো বন্ধুবান্ধৱীসকল এটোই আসলে এটা সৰুহাকে আপোনালোকক ভিডিও দিবলৈ চেষ্টা কৰিলো যেতিয়া জইন ইণ্ডিয়ান আৰ্মি ফালৰ পৰা যিকোনো এটা নটিফিকেশন আহিব তেতিয়া আপোনালোকক সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক জনাবলৈ বিচাৰিম এতিয়ালৈকে বৰ্তমান জইন ইণ্ডিয়ান আৰ্মি অফিচিয়েল সাইটত কোনো ধৰণৰ নটিচ প্ৰকাশ পোৱা নাই যেতিয়া নটিচ প্ৰকাশ পাব আপোনালোকক লগালগ ভিডিও দিবলৈ চেষ্টা কৰিম সো এটোই আসলে যদিহে ভিডিওটো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ